এইটো হ'ল আমাৰ ব্যৱসায় কেন্দ্ৰ আৰু ৰাজস্বৰ বিষয়ে আদৰ্শ ভোট কেন্দ্ৰ দৰ্শন কাজিনাল পঢ়া সংস্কৃতি কেন্দ্ৰ নাম দেং ভিতৰত নাযাওঁ ভূখণ্ড বিদ্যালয় চহৰত অন্য এটা কেন্দ্ৰলৈ যাম মানে নগৰৰ চহৰতে এটা মুগিলাল কৃষ্ণ দেৱী কলিতা বিদ্যালয় গোটৰ নামসমূহ কেনেকৈ জুমুৰ পাতি লৈছে যান বাহন মানুহটো নাই দোকান পোহাৰ বন্ধ অকণমান নগৰৰ ছাত্ৰীসকলে কৰ্মনে চব পাব লাগে ধন্যবাদ।